Hello everyone, আমি খান PK সাইকে Parijat Nursery Jorhat পৰা আপোনাৰ লগতে কথা কৈ আছে। তো আজি আমি যেটো ভিডিও সাবজেক্ট আমি চুজ কৰিছে এটো হৈছে হাউ টু ওয়াটার। ওয়াটারিং ইজ এ very integral part, এটো নাৰ্সাৰীৰ লগতে বেছি ইন্টিমেসি থকা একটা সাবজেক্ট আছে। তো ওয়াটারিং তো গলতি হইলে তো প্লান্টস খানটো মৰিবলৈ চান্স থাকে আৰু কেতিয়াবা প্লান্ট পানী বেছি হোৱাৰ পৰা বি মৰে, কেতিয়াবা কমতি হোৱাৰ পৰা বি মৰে। তো আমি ভাবিছে আপুনি ওয়াটারিংটো কেনেকা কৰিব এটো আপোনাৰ লগতে একবাৰ সমঝাই দিলে আপোনাৰ সুবিধা হ'ব। ফার্স্ট অফ অল why we need watering, আমি কি কাৰণে পানী দিয়ে এটো বি আপুনি জানিব লাগে। তো মাটিতে যদি আপুনি সয়েলতে যদি পানীটো থাকে তেতিয়া কি হ'ব, নিউট্ৰিশন খান ৰুটস খান পাবলৈ ইজি হ'ব। আদারওয়াইজ প্লান্টস খান নিজৰ ৰুট পৰা যাই কিনে আৰু পানী নাথাকিলে ড্ৰাই থাকিলে তো ৰুটস পৰাটো খানাটো খাবলৈ নাপাৰিব। উইদাউট ওয়াটার ইট ইজ নট পসিবল। তো এটো কাৰণে পানীটো লাগে। সেকেন্ডলি ফর সিনথেসিস ফটোসিনথেসিস কাৰণে বি পানীটো লাগে। ফটোসিনথেসিস হ'ব কাৰণে আপুনি জানে খানা বনাবৰ কাৰণে গছে যেটো সানৰেজ পৰা যেটো খানা বনাই থাকে এটো পৰা বি ফটোসিনথেসিস কাৰণে বি ওয়াটার ইজ এসেনশিয়াল। এন্ড থার্ডলি যদি পানীটো নাপায় তেনলে প্লান্টস খানটো ড্রাই আপ হৈ যায়। তো ওয়াটারিংটো আপুনি কেনেকৈ মেজাৰ কৰিব এটো আমি ভাবিলে আজি আমি সমঝাই দিব, কাৰণ বহুত মানুহ কৈ থাকে যে ওয়াটারিংটো কেনেকৈ কৰিব লাগে আমাৰ লগতে একবাৰ সমঝাব, এটো পৰা বেছি গলতি হোৱাৰ পৰা বি প্লান্টস খানটো মৰি আছে। তো আপুনি জানে গৰম দিনতে যদি সামাৰতে যদি ৰেইনি সিজন থাকে তেতিয়াহ'লে তো পানী অলপ কমতি হ'লে বি হয়, কিন্তু উইন্টাৰতে ড্রট থাকে পানী কমতি হয়, এইটো টাইমতে বি পানীটো লাগে। তো ফার্স্ট অফ অল আপনি খান একটা থাম রুল চাব, যদি আপনি মাটিতে যদি কিবা টাপতে যদি আপনি প্লান্টস খান লাগাই থাকে ফার্স্ট অফ অল ফার্স্ট থিং আপনি অলপ মাটি কমতি দিব। ইমানটো টাইট টাপ লগা হাইট থাকিলে তাতে অলপমান গ্যাপ থাকিব লাগে, 1 ইঞ্চি নিচিনা 2 ইঞ্চি নিচিনা গ্যাপটো থাকিব লাগে। এটো কেলে গ্যাপটো থাকে, সো এজ টু ওয়াটাৰটো দিলে ইয়াতে ৰিটেইন হ'ব লাগে, ওয়াটাৰটো ৰখিব লাগে, এটো পৰা আপোনাৰ এটো গ্যাপটো হালিতে থাকে ফার্স্ট অফ অল। তেতিয়া কি হ'ব, যেতিয়া আপুনি পানী দিব না তেতিয়া তাতে ওয়াটাৰটো ৰিটেইন হ'ব। সেকেন্ডলি হাউ উইল ইউ নো, আপুনি কেনেকৈ জানিব ইয়াতে পানীটো কমতি হৈছে না পানী হোৱা নাই, বা পানী দিব লগা হৈছে না হোৱা নাই, আপুনি হাউ ডু ইউ নো। সো এজ টু মেজাৰ আপোনাৰ একদম ভেৰি সিম্পল থাম ৰুল, এনেকৈ ফিংগাৰ একটা লৈ কিনে এনেকৈ আপুনি চাইলে আপুনি গম পাব ইয়াতে যেতিয়া দেখিব আপ টু 2 ইঞ্চ যদি এটো ড্ৰাই পায় আপুনি জানিব তাতে ওয়াটারিংটো কমতি হৈ আছে। তো এইটো টাইমতে আপুনি ওয়াটারিংটো কৰিব লাগে। এন্ড থার্ডলি আৰু একটা কথা আছে, একর্ডিং টু প্লান্টস বি আপোনাৰ খানাটো পানীটো কমতি বেছি হৈ থাকে। আমি ইয়াতে যিমান প্লান্টস ৰাখিছে এটো সব প্লান্টে অলপ পানী কমতি লাগে, এক্সেপ্ট দ্য এন্থুৰিয়ামটো সেপাৰেট আছে, এটো আমি সেপাৰেট পৰা কৈ দিব। আমি ইয়াতে ৰাখিছে এটো ইউফোবিয়াটো আপুনি খান জানে, এটো নাগালেণ্ডে ভেৰি মাছ পপুলাৰ আৰু ইয়াৰ ভেৰি ভেৰাইটিজ অফ কালাৰ বি থাকে। আমাৰ ওচৰতে বি আছে, বেলেগ জেগাতে বি আপুনি পাব। এটো বি ড্ৰাই জেগাতে সাৰ্ভাইভ কৰা একটা সামান আছে। ইয়াতে আপোনাৰ পানীটো একদম কমতি লাগে, আপনি সপ্তাহতে একবাৰ দিলে বি পানী ইয়াতে হৈ যাব। সেকেন্ডলি আপোনাৰ এটো যেটো আছে যে প্লান্ট ইয়াতে বি এটা থাকে, এটা বাল্ব একটা থাকে, আলু একটা থাকে, এটো বি আপনি পানী কমতি দিলে ইয়াতে হৈ যাব। কাৰণ কেলে যদি বেছি পানী দিয়ে এটো ৰুটটো ৰটিং হৈ যাব, এটো কাৰণে আপোনাক লাগিব। থার্ডলি যেটো সেকুলেন্স আপনি খান জানে যে সেকুলেন্স এটো নাগালেণ্ডে বেছি ভেরি মাছ পপুলার। সেকুলেন্স পানীটো চক কৰি কিনে থাকে, ইয়াতে বি পানী কমতি লাগে। তো সপ্তাহতে 1 দিন 2 দিন দিলে বি কামটো হ'ব, আৰু উইন্টাৰতে আপনি 10-15 ডেজ পিছতে পানী দিলে বি এটো হৈ যায়। তো ফার্স্ট অফ অল পানী দিলে বি নহ'ব, যদি এক্সেসিভ ওয়াটার হয় এটো পৰা বি রিস্ক থাকে। তো আপনি কেনেকৈ বাচিব এক্সেসিভ রিস্কটো কেনেকৈ বাচিব, আপনি চাব যেটো আৰ্থেন পট লৈছে, আপনি চাইছে ইয়াৰ লিচুতে হোল আছে না নাই, আপনি ভেৰি কেয়াৰফুলি চাব লাগে যে হোলটো আছে না নাই। যদি হোলটো সৰু হৈ কিনে থাকে এটো ডাঙৰ হোল বনাব লাগে, ইয়াত পৰা বি ডাঙৰ বনালে ভাল, এটো একো বেয়া নহয়। সেকেন্ডলি আপনি যেটো আৰ্থেন এনেকা টুকুৰা মাটি এনেকা টুকুৰা লৈ কিনে বি ইয়াতে হালিব লাগে, এটো চেড ওপৰতে মানে হোল ওপৰতে হালিব লাগে। কেলে, তো ড্ৰেনেজটো প্ৰপাৰ হ'ব কাৰণে। ড্ৰেনেজটো যেতিয়া প্ৰপাৰ হ'ব তেতিয়া আপুনি জানিব যে ইট ইজ ডুইং গুড, আৰু তেতিয়াই আপোনাৰ এটো ক্লিয়াৰেন্স যদি ঠিকে থাকে, পানী যদি আউটগোয়িংটো ঠিকে যায় তেতিয়াহ'লে পানী প্লান্টস খানটো সাৰ্ভাইভ কৰিব। সেকেন্ডলি পানী কিমান দিব, ডেট ইজ অলসো এ কোৱেশ্চন। তো একবাৰ পানী দিয়াৰ পিছতে আপুনি একবাৰ যদি ইয়াতে পানী হালে তো ইয়াৰ পৰা ড্ৰেনেজ হোল পৰা যদি পানীটো ওলাই যায় তেতিয়া আপুনি জানিব যে পানীটো প্ৰপাৰ হৈছে। আদাৰৱাইজ আপুনি সাপোজ ইয়াতে পানী হালিছে অলপটো 2 ইঞ্চি নিচিনা 1 ইঞ্চি নিচিনা পানীটো ইয়াতে পাইছে, কিন্তু নিজৰ মাটিটো কেতিয়াও পানী পোৱা নাই, তেতিয়া বি আপোনাৰ এইটো ড্ৰাই হৈ কিনে প্লান্টস খান মৰিবলৈ চান্স থাকিব। তো এইটো বি আপুনি কেয়াৰফুলি চাব। আৰু কেতিয়াবা এনেকুৱা হয় ৰুটস খান বি ইয়াতে জাম কৰি কিনে থাকে, এইটো হোল যিমান থাকে না পুৰণা পটটো হোৱাৰ পিছতে ইয়াতে ৰুটস খান বি জাম কৰি কিনে থাকে। ৰুটস খান বি জাম কৰাৰ পিছতে তাতে ড্ৰেনেজ হোলটো ব্লক হৈ গ'লে তেতিয়া বি পানীটো নোলায়। তো টাইম টু টাইম এইটো ড্ৰেনেজ হোলতে থকা জামখিনি আপুনি এনেকৈ ৰুটস খান বি ওলালে না, এইটো আপুনি ছিঙি দিব লাগে, ছিঙি দিয়াৰ পিছতে হোলটো কৰি দিব লাগে, আৰু এটা ষ্টিক লৈ কিনে ফুটাটো ক্লিয়াৰ কৰি দিব লাগে, এইটো আপুনি চাব। সেকেন্ডলি আৰু একটা কথা থাকে, সেম প্লান্ট সাপোজ সেম প্লান্ট কোনোবা সানি জেগাত থাকিলেতো অলপ বেছি মাটি পানী দিব লাগিব, আৰু যদি অলপ শেড জেগাত থাকে, হাফ শেড বা হাফ ড্ৰাই জেগাত থাকিলে তেতিয়াতো অলপ পানী কমতি দিব লাগে, এইটো আপুনি কেয়াৰফুলি চাব লাগে। দিছ ইজ সেন্সিভেৰিয়া, আপুনি জানে, আপুনি খান জানি আছে। তো সেন্সিভেৰিয়াটো বি পানী কমতি লাগে, পানী কমতি হ'লে একো দিগদাৰী নাই, কিন্তু বেছি হ'লেতো দিগদাৰী। তো সেন্সিভেৰিয়াটো আপুনি পানী কমতি দিব লাগে, এইটো আপুনি জানিব। যদি বেছি দিয়ে ইয়াৰ ৰুট খানটো গলি যাবলৈ চান্স থাকিব। এতিয়া আমি কথা পাতিব এবাউট এন্থুৰিয়াম। এন্থুৰিয়ামতে ইট ৰিচ ৰেগুলাৰ পানী আপোনাক লাগে, বাট আপনি রেগুলার পানী দিলে বি দেয়ার শুড নট বি ওয়াটার লগিং, পানীটো জমা কেতিয়া বি হ'ব নালাগে, পানীটো রেগুলার ড্রেনেজ হ'ব লাগে। ইভেন যেটো হিল স্টেশনতে যিমান থাকা প্লেন্টস খান আছে বেছিভাগ প্লেন্টে তেনেকাই থাকে, মানে পানী দে নিড ওয়াটার রেগুলারলি, বাট তাতে পানী ওয়াটার লগিংটো আপোনাৰ হ'ব নালাগে।
তো ৱাটাৰ লগিং হ'লে পানী যদি জমা হ'লে তাৰ ৰুটছ খানটো বেয়া হৈ যাব আৰু এইটোৰ পৰা মৰিবলৈ চান্স থাকিব এইটো কাৰণে আমি যেতিয়া আমি এন্থুৰিয়াম প্লেণ্টেশ্যন কৰে তাতে আমি এইটো আপোনাৰ কোকোনাট চিপছ মানে যেটো চিল্কা লগা যেটো টুকুৰা এইটো বি হালে এইটো কোকোপিট বি আমি হালে কোকো চিপছ বি আমি হালে আৰু কয়লা বি হালে কাঠ কয়লা থাকে না এইটো বি হালে সো এইটো গেট দ্য ড্ৰেইনেজটো আমি প্ৰপাৰ হ'ব কাৰণে আৰু ফাংগাছটো নহ'বৰ কাৰণে এইটো আমি হালে আৰু সেকেন্ডলি আপুনি একটা কথা মনত ৰাখিব যেতিয়া আপুনি সেকুলেন্টে পানী দিব ইয়াৰ পাতাতে কেতিয়াবা পানী দিব নালাগে পাতাতে কেতিয়া পানী দিব সাইড পৰা পানী দিব লাগে আৰু একটা কথা আমি ক'ব এটা টেপ পৰা দিব না আপুনি মগ পৰা দিব না এনেকৈ জিঞ্জিৰি পৰা দিব এইটো বি আপোনাৰ 3 ways of watering আপুনি মগ পৰা বি দিব পাৰে আৰু পাইপ লৈ কেনে দিব পাৰে যদি এক্সপাৰ্ট হয় যদি এইটো এক্সপাৰ্ট মানুহ থাকিলে তো পাইপ পৰা দিলে একো দিগদাৰি নাই ইউ ক্যান ডু ইট বাট যদি আপোনাৰ মানুহটো এক্সপাৰ্ট নহয় তেনেহ'লে আপুনি জিঞ্জিৰ পৰা দিব পাৰে মগ পৰা দিব পাৰে তো জিঞ্জিৰ পৰা দিলে বি আপুনি সুন্দৰ পৰা এনেকৈ দিব পাৰে একো দিগদাৰি নাই পানীটো দিলে আৰু একটা কথা চাব লাগে আমি আগত বি কৈছে যে ড্ৰেইনেজটো পানীটো ওলাইছে না নাই এইটো চাব লাগে আৰু কেতিয়াবা কমতি হ'লে বি সাপোজ আপুনি ডেইলি পানী দি আছে কিন্তু পানী কমতি দিয়া পৰা না পানী কমতি দিয়া পৰা ইয়াতে পানী যদি কমতি হয় তেতিয়া বি ড্ৰাই আপ হ'ব এইটো বি আপুনি জানিব আৰু আমি যেটো থাম্ব ৰুল আগত শিকাইছে আপুনি এইটো চেক কৰিবৰ কাৰণে পানীটো পাইছে না নাই এইটো আপুনি চেক কৰিবৰ কাৰণে এইটো আমি টিপছটো আপোনাক শিকাই দিছে আমাৰ কেতিয়াবা চান্স থাকিলে আপোনাৰ লগত আমি সমঝাই দিব কোন প্লান্টটো আপুনি ধূপ কান্তে ৰাখিব কোনটো প্লান্টটো সেট কান্তে ৰাখিব এইটো বি আপুনি জানিব লাগে তো এন্থুৰিয়াম স্পেশালি আপুনি খুব কমতি ধূপ লাগে সাপোজ আপুনি মৰ্নিং আৱাৰ্সতে ধূপ পাইলে হৈছে আৰু বেলেগ জায়গাটো নালাগে আৰু ইউফৰবিয়াত আপুনি ড্ৰাইটো বাহাৰতে বি ৰাখিব পাৰে যে প্লান্ট ব্লেক আছে এইটো বি আপুনি বাহাৰতে ৰাখিব ভিতৰতে ৰাখিব পাৰে ভিতৰতে মোস্টলি ৰাখে বাহাৰতেটো নাৰাখে আউটডোৰ কাৰণে নহয় আৰু এইটো বি আপোনাৰ সেন্সেভেৰিয়া বি আপুনি ইনডোৰতে বি ৰাখিব পাৰে আৰু পানী বি কমতি লাগে এইটো আপুনি কেয়াৰ ৰাখিব তো পানী বেছি পাইলে মুশকিল হ'ব এইটো আপুনি জানিব আৰু পানী নেপালে বি প্ৰবলেম হ'ব এইটো বি চাব ইজ ভেৰি সেন্সিটিভ ইস্যু তো আমি ভাবিছে এনেকা আপুনি যদি প্লান্টছ খান লগতে কেয়াৰ লৈ থাকে আপোনাৰ প্লান্টছ খান বি ঠিক পৰা থাকিব আৰু কিবা যদি এনকুৱাৰী থাকে আমাৰ ফোন নম্বৰটো দিয়া থাকিলে কিবা এনকুৱাৰী থাকিলে আপুনি ফোন পৰা সুধিলে আমি খান বি খুচি পাব আপুনি খান বি লগতে হেল্প হ'ব আৰু আমাৰ যদি চেনেলটো আপুনি ভাবিছে যদি আপোনাৰ বেনিফিচিয়াৰী হৈ আছে তেনে আপুনি কাইণ্ডলি যদি সাবস্ক্ৰাইব কৰে আমি খান বেছি খুচি পাব আৰু এনেকা ভিডিঅ' আপোনাৰ লগতে আগত বি শ্বেয়াৰ কৰি থাকিব সো থ্যাংক ইউ সো মাচ ফৰ টুডে